নমস্কাৰ সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ প্ৰজ্ঞান ভাৰতী বঁটা সম্পৰ্কত, অৰ্থাৎ বাণীকান্ত কাকতি বঁটা যিটো হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীসকলে লাভ কৰে। এই বঁটাটো পাবৰ বাবে ছাত্ৰ ছাত্ৰীসকলে কি কি কাম কৰিব লাগিব, বিশেষকৈ এডমিশ্যনৰ সময়ত বিশেষভাৱে গুৰুত্ব দিবলগীয়া কেইটামান কথা আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকক জনাম। তাৰ লগতে এইবাৰ কিমান পাৰ্চেণ্টেজ পালে তোমালোকে স্কুটি লাভ কৰিবা সেই সম্পৰ্কেও জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। যিহেতু প্ৰথম অৱস্থাৰ পৰা যেতিয়া এই বাণীকান্ত কাকতি বঁটা আৰম্ভ হৈছিলে, প্ৰথমতে ছোৱালীবিলাকক এই বঁটাটো প্ৰদান কৰা হৈছিলে। অৰ্থাৎ যিসকল ছাত্ৰীয়ে 60% লাভ কৰে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত সেইসকল ছাত্ৰীক স্কুটি প্ৰদান কৰা হৈছিল। কিন্তু যোৱা বছৰৰ পৰা ল'ৰাবিলাককো স্কুটি দিয়া হয়, তেওঁলোকৰ পাৰ্চেণ্টেজটো হ'ল 75%। আৰু যোৱা বছৰেই যেতিয়া স্কুটি প্ৰদান কৰা হৈছিলে সেই সময়তে এই কথাটো চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা হৈছিল যে অহা বছৰৰ পৰা, অৰ্থাৎ এই বছৰৰ পৰা মানে 2025 বৰ্ষত যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব তেওঁলোকে 80% লাভ কৰিলেহে স্কুটি পাব। ইয়াত ল'ৰা বা ছোৱালীৰ কথা নাই, ল'ৰা ছোৱালী সকলোকে 80% পালেহে স্কুটি প্ৰদান কৰা হ'ব বুলি চৰকাৰৰ তৰফৰ পৰা ঘোষণা কৰা হৈছিলে। 2025 বৰ্ষৰ যি বিত্তীয় বাজেট, সেই বিত্তীয় বাজেট উত্থাপনৰ সময়তো বাজেটত এই কথাটো কোৱা হৈছিল, স্কুটিজ হেভ বিন ডিষ্ট্ৰিবিউটেড টু ষ্টুডেণ্টছ ছিকিউৰিং 80% এণ্ড এবভ ইন দ্য হায়াৰ ছেকেণ্ডেৰী এক্সামিনেশ্যন আণ্ডাৰ দ্য ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড। গতিকে তোমালোকে মন কৰিছা যে বাজেটত এইটো ইতিমধ্যে লিখিত আছে, 80% পোৱা ছাত্ৰ ছাত্ৰীসকলেহে স্কুটি লাভ কৰিব। ইয়াৰ বাবে চৰকাৰে ইতিমধ্যে 3,797 কোটি টকাৰ এটা পুঁজিও নিৰ্ধাৰণ কৰি থৈছে। মানে ছাত্ৰ ছাত্ৰীসকলক সহায় কৰাৰ উদ্দেশ্য আগত ৰাখি বাজেটত 3,797 কোটি টকা ইতিমধ্যে ধাৰ্য কৰি থোৱা আছে। স্কুটি যিহেতু সেইসকল ছাত্ৰ ছাত্ৰীয়ে পাব যিসকলৰ পাৰ্চেণ্টেজ 80ৰ ওপৰত হয়, কিন্তু 80ৰ তলত থকা যিসকল ছাত্ৰী আছে সেই ছাত্ৰীসকলকো চৰকাৰৰ তৰফৰ পৰা নিযুত মইনা আঁচনিৰ জৰিয়তে মাহে 1,000, 2,000 আৰু 2,500 এনেকৈ পইচা দিয়া হ'ব। এই নিযুত মইনা আঁচনিৰ জৰিয়তেও যদি ছাত্ৰীসকলে পইচা লাভ কৰে তেতিয়াহ'লে তেওঁলোকৰ বাবে কি কি চৰ্ত আছে সেইটো তোমালোকে জানি থোৱা। ইয়াত প্ৰথম চৰ্তটোৱে হ'ল যে ছাত্ৰীসকলে উচ্চ শিক্ষা আহৰণ কৰিবৰ বাবে নামভৰ্তি কৰিব লাগিব। মানে যিসকল ছাত্ৰীয়ে বিভিন্ন মহাবিদ্যালয়ত বা বিশ্ববিদ্যালয়ত নামভৰ্তি কৰে সেইসকল ছাত্ৰীয়েহে নিযুত মইনা আঁচনিৰ ধন লাভ কৰিব। প্ৰাইভেট ছেক্টৰত পঢ়া ছাত্ৰীসকলে কিন্তু নিযুত মইনা আঁচনিৰ ধন লাভ নকৰিব। মানে যিসকল ছাত্ৰীয়ে এতিয়া ধৰি ল'লোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে সেই সকলো ছাত্ৰীয়ে এই নিযুত মইনা আঁচনিৰ ধন লাভ কৰিব যদি প্ৰাইভেট ছেক্টৰত নহয় গভৰ্ণমেণ্ট ছেক্টৰত তেওঁলোকে এডমিশ্যন লয়। আৰু ডিগ্ৰী পাছ কৰাৰ পাছতো ছাত্ৰীসকলে যদি মাষ্টাৰ্ছ কৰে তেতিয়াও তেওঁলোকে নিযুত মইনা আঁচনিৰ ধন লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে ছাত্ৰীসকলে এডমিশ্যনৰ সময়ত সেই কথাটো মন কৰিব। মানে এনেকুৱা বহু ছাত্ৰ ছাত্ৰী আছে যিসকলে আৰ্থিক অৱস্থাৰ বাবে উচ্চ শিক্ষা আহৰণ কৰিব নোৱাৰে। গতিকে উচ্চ শিক্ষাত নামভৰ্তিকৰণ বৃদ্ধি কৰাৰ উদ্দেশ্য আগত ৰাখিয়েই বিশেষভাৱে চৰকাৰে ছাত্ৰীসকলক সুবিধা দিবৰ বাবে এই নিযুত মইনা আঁচনিখন গ্ৰহণ কৰিছে। গতিকে তোমালোকে এডমিশ্যন লৈ এই নিযুত মইনা আঁচনিৰ সহায়ত উচ্চ শিক্ষা আহৰণ কৰিবলৈ সুবিধা পাবা। গতিকে ছাত্ৰীসকলে উচ্চ শিক্ষা আহৰণত বিশেষ গুৰুত্ব দিয়া উচিত বুলি অনুভৱ কৰোঁ। আজিলৈ ইমানেই, ধন্যবাদ।